সেইটোৰ মেইন ছিংগাৰ এইজনে হয় আপোনাৰ ডি আৰ লাকৰা। কিমান মিলিয়ন হৈছে আপোনাৰ গানটো? জিঅ' চাংগে হৈছে 44 মিলিয়ন আৰু হাৱা লগাই দে যোনটো আদিবাসী খেলাড়ীৰ গানটো 21 মিলিয়ন 21 মিলিয়ন ন। আৰু আকৌ এটা চলি আছে নৱেম্বৰ 3 তাৰিখত মই ৰিলিজ কৰিছোঁ ডাৰ্লিং মোৰ ডাৰ্লিং, এইটো 2 মিলিয়ন হৈছে পৰকি। গাইজ মই মুকেশ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো আজি মানে এইফালে ফৰলেণ্ড ফালে ফুৰিব আহিছিলোঁ আমি। তো এইফালে মঞ্জিত, এইফালে উত্তম, এইফালে নিৰ্মল, আৰু মানে ইয়াত শ্বুটিং চলি আছিলে। এইফালে এইফালে আপোনাৰ আদিবাসী গানৰ শ্বুটিং চলি আছে আৰু ডি আৰ লাকৰা যোনজন ছিংগাৰ হয় আপোনাৰ, যোনটো জিঅ' চাংগী জিঅ' বুলি যোনটো ফেমাছ ছং, এটা আদিবাসী ছং হয়, সেইটো গাইছিলে আপোনাৰ, সেইজন আহিছে মানে। তো সেইজনক দেখুৱাই দিওঁ বলক। হেৰি এইফালে শ্বুটিং চলি আছে, মই দেখুৱাই দি আছোঁ। আৰু এইফালে আমাৰ বনবসন্ত দাস কেমেৰামেন, আৰু এইফালে আমাৰ এণ্টনি ভিডিঅ'গ্ৰাফাৰ, আৰু এইজন আমাৰ ডিয়েৰ লাকৰা দাদা, আৰু খুব ভাল ভাল গান গায়। আপুনি গানকেইটা শুনিব, মই লিংকটো দি দিম ডিছক্ৰিপশ্যনত। আৰু এইফালে শ্বুটিং চলি আছিলে। এইটো আপোনাৰ নতুন এই এলবাম বনাই আছে, এইটো ইয়াৰ বিষয়ে অকণমান কৈ দিয়কচোন। এই গানটোৰ টাইটেল হ'ল আপোনাৰ মেহেন্দি লগাকে ৰাখনা, আৰু গানটো লিখিছে আমাৰ এইজনে, নামটো কৈ দিয়ক আপোনাৰ। অকণমান গাই শুনাই দিব নেকি, অকণমান দুই এটা লাইন হা, আপুনি গাই পেলাই শুনাই দিয়কচোন অকণমান লাইনটো। মেহেন্দি লাগাকে রাখনা এলিনা তোকে গৈরাম লে যাব মোর আঙ্গনা, তোর আবা কা করি তোর দাদা কা করি তোর আবা কা করি তোর দাদা কা করি তোকে ভাগাইলে যাব রাতি। তো মজা সং এটু আপনার যেতিয়া রিলিজ হবো মই ডিসক্রিপশনত লিংকটো দি দিম, আপোনালোকে শুনিব ভাল লাগিব। যেতিয়া এতিয়া উইদাউট মিউজিক, যেতিয়া মিউজিক হৈ যাব আৰু মজা হব গানটো। আৰু এইফালে শ্বুটিং চলি আছে এতিয়া, আৰু আজি কাম শেষেই হ'ব। কেতিয়ালৈ ৰিলিজ হৈ যাব? 3 দিনমানৰ পিছত ন? মই এইটো আপোনাৰ যেতিয়া হৈ যাব তেতিয়া মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে চাই ল'ব, গানটো শুনিব মজা গান। আৰু এজনৰ ইউটিউব চেনেলো আছে ডি আৰ লাকৰা বুলি, ডি আৰ লাকৰা বুলি অফিচিয়েল আছে, এইটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। আৰু তাত গৈ গানবিলাক মানে গান দিয়া আছে আপোনাৰ, সেইখিনি শুনিব, বহুত ভাল ভাল গান আছে, অডিঅ' গান ৰিলিজ কৰা আছে, অডিঅ' গান গোটেইখিনি ৰিলিজ আছে, তাত গৈ পেলাই শুনিব। আৰু আপোনাৰ যোনটো জিঅ' চাংগী জিঅ' যোনটো গানটো চলিছিলে আৰু হাৱা লগাই দে বুলি আদিবাসী ফেমাছ গান যোনটো আছে আপোনাৰ, সেইটোৰ মেইন ছিংগাৰ এইজনে হয় আপোনাৰ ডি আৰ লাকৰা। কিমান মিলিয়ন হৈছে আপোনাৰ গানটো? জিঅ' চাংগী হৈছে 44 মিলিয়ন আৰু হাৱা লগাই দে যোনটো আদিবাসী খেলাড়ীৰ গানটো 21 মিলিয়ন 21 মিলিয়ন ন। আৰু আকৌ এটা চলি আছে নৱেম্বৰ 3 তাৰিখত মই ৰিলিজ কৰিছোঁ ডাৰ্লিং মোৰ ডাৰ্লিং, এইটো 2 মিলিয়ন হৈছে পৰকি। ঠিক আছে, মই এইখিনি ডিছক্ৰিপশ্যনত দি দিম আপোনাৰ লিংকখিনি, আৰু আপোনালোকে এই গানকেইটা শুনিব, বহুত মজা গান, একদম চালিয়া গান, আৰু পাৰ্টি ছং পূৰা গান লগাই একদম নাচিব পাৰিব মজাকৈ। ঠিক আছে, এতিয়া ওলাই দিওঁ আমি। এইফালে ভিডিঅ'টো খতমেই হ'ল এতিয়া, আৰু এইফালে যাবলৈ হ'ল, যেতিয়া আমিও এতিয়া ওলাই দিওঁ আৰু, লগ পালোঁ, বহুত ভাল লাগিলে।